এই মুহূৰ্তত এটা বেয়া খবৰ আমি আপোনালোকক দিব লগা হৈছে। বিহুৰ দিনাখনি দুজনকৈ লোকে প্ৰাণ হেৰুৱাব লগা হৈছে ৰাজ্যত। পহিলা বহাগ, আজি বহাগৰ বিহুৰ মাজতেই এই বেয়া খবৰটো আমি আপোনালোকক দিছোঁ যে আজিৰ দিনটোত ৰাজ্যৰ বিভিন্ন প্ৰান্তত দুজনকৈ লোকৰ প্ৰাণহানি হৈছে। ব্ৰেকিং নিউজ, বছৰৰ প্ৰথমটো দিনটোতে ভয়ংকৰ পথ দুৰ্ঘটনা। পথৰ কাষত খুঁটাত খুন্দা মাৰি থিতাতে নিহত হয় এজন যুৱক। মটৰচাইকেল দুৰ্ঘটনাত এজন যুৱকৰ প্ৰাণহানি হৈছে। বোকাখাট বাগিচাত মৃত ব্যক্তিজনৰ ঘৰ। আৰু ইয়াৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ। বহাগ বিহুৰ আনন্দ ফূৰ্তিৰ মাজতেই ৰাজ্যত দুৰ্ঘটনাত দুজনকৈ যুৱকৰ প্ৰাণহানি হৈছে। বোকাখাটৰ বাগিচাত এই যুৱক দুজনৰ ঘৰ, আৰু পথৰ কাষত থকা গছত খুন্দা মাৰে যাৰ ফলত এই দুৰ্ঘটনা সংঘটিত হয় আৰু প্ৰাণ হেৰুৱাব লগা হয় দুজনকৈ যুৱকে। স্থানীয় ৰাইজে যদি তৎপৰ হয়।